Namaskar Sagotom, Yahose Abilir Hongbat, Studio at my Pransol. Hibohagor, Dimot, Lat Mondal Griptar Huse, Lat Mondal, Purnima Gogoi Griptar, Durniti Nibaro Hahar, Mati Bhagbatora Namot, Dimor Nipen Setianamor, Zon Zubakor Proud Kusto Silu Trohotoka, Bottoman Dimor Hukan Pokuri Gaupon Satur, Kalchala, Purnima Gogoi, Serasua Huese. Yahose, Hibohagor, Dimot, Lat Mondal Griptar or Kobor, Lat Mondal Purnima Gogoi, Eber Griptar Kurisa, Durniti Nibaro Hahai. Mati Bhagbatora Namot, Dimor Nipen Setianamor, Zon Zubakor Proud Kuslo Sil, Utro Hotoka, Bortoman, Dimor Hukan Pukurika upon Shatter Karchanot, Purnima Gogoi, Serasola Toka Huse. Kenya says Zubeen Garg. Hotat Okusto Hoy Namecare Hospital or I should Portikora Husil Zubeen Garg. Etia Hihutia Tohuse, Doctor Hites Borua, or Tad Namecare Hospital or CMD, a Sikitsokura Kriboktobo, Kunusinta Karanai. As is Swasita Korababe, I see you take Hibo Zubeen, MRI, I Pontorin Akatna Zubinor. Otohik Kam Korababe and Ehuse, Kailu Kabinolo Hostantor Korahobo, Zodi Ticket Hake, Dui Dinote Zabolitiahobo. Tesor পরীক্ষা লগতে ইসিজি এমআরআই রিপোর্ট সকলো ঠিকই আছে বলি কোয়া হইছে খোয়াবোয়া কৰি আছে জুবিনে কথাও পাতিছে লন্ডনৰ শুটিং লৈ যোৱাৰ কথা কৈছে জুবিন গাৰ্গে যাত্ৰা কৰাত অসুবিধা নাই কিছুদিন বিশ্রামৰ প্ৰয়োজন আছে মাথো চিকিৎসকৰ এই বক্তব্য চাৰিজন চিকিৎসকে চিকিৎসা প্ৰদান কৰি আছে জুবিন গাৰ্গ আজি পুৱা গছৰ পুলিত পানী দি থকা অৱস্থাত মূৰ ঘূৰাই পৰি গৈছে জুবিন গাৰ্গ টটালিকে নেমকেৰ হস্পিটেলত ভৰ্তি কৰা বিশেষজ্ঞ চিকিৎসকে পৰীক্ষা নিৰীক্ষা কৰি আইচিউত ভৰ্তি কৰোৱাই চিকিৎসকে সিটি স্ক্যানকে ধৰি অন্যান্য পৰীক্ষা নিৰীক্ষা কৰে জুবিন গাৰ্গৰ প্ৰতিনিধিলৈকে ষ্টুডিঅত কাম কৰিছিল জুবিন গাৰ্গে ইতিমধ্যে হস্পিটেলত উপস্থিত হৈছে জুবিনৰ পত্নী গৰিমা খয়কিয়া গাৰ্গৰ লগতে পৰিয়ালৰ আন সদস্যসকল হস্পিটেলৰ বাহিৰত ভিৰ কৰিছে জুবিনৰ অনুৰাগীয়ে জুবিনৰ আৰোগ্য কামনাৰে ৰাজ্যজুৰি অনুৰাগীয়ে প্ৰাৰ্থনা কৰিছে উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে আয়ুৰচন্দ্ৰা হেলথ চিটি নেমকেৰতো চিকিৎসাধীন হৈছিল ইয়াৰ পূৰ্বে তেওঁ 2021 চনত মুৰঘৰাই পৰিছিল তেতিয়া সেই সময়ছোৱাত নেমকেৰত ভৰ্তি হৈছিল তেওঁ তাৰপিছত মুম্বাইলৈ গৈছিল মুম্বাইত চিকিৎসা কৰিছিল তাৰ পৰা উভতি অহাৰ পাছত 2022 চনত ডিব্ৰুগড়তো অসুস্থ হৈছিল জুবিন গাৰ্গ সেই সময়ত এয়াৰ এম্বুলেন্সৰ সহায়ত গুৱাহাটী লৈ অনা হৈছিল জুবিনক আৰু জুবিন গাৰ্গে সাধাৰণতে নিজৰ শৰীৰৰ প্ৰতি অলপ কম গুৰুত্ব দিয়ে তেওঁ কামক বেছি প্ৰাধান্য দিয়ে দিন ৰাতি সকলো সময়তে তেওঁ কাম কৰি ফুৰে ইমূৰৰ পৰা সিমূৰলৈ ঘূৰি ফুৰে অনুষ্ঠানবোৰ পৰিৱেশন কৰি থাকে আৰু খোৱা বোৱাৰ ক্ষেত্ৰতো কিমান মনোযোগ নিদিয়ে যাৰ বাবে জুবিন গাৰ্গ এনেধৰণে সময় সময় অসুস্থ হৈ থাকে শেহতীয়াকৈ চিকাৰ নামৰ নতুন ছবিক লৈ ব্যস্ত হৈ আছে জুবিন গাৰ্গ ছবিক লৈ ব্যস্ত সাংস্কৃতিক অনুষ্ঠানক লৈ ব্যস্ত বিভিন্ন লোকে মতা সেই বিশেষ কাৰ্যসূচীসমূহতো তেওঁ যায় সময়ে সময়ে মুঠতে শ্ব' দিশে তেওঁ ঘূৰি ফুৰে আৰু সেই ঘূৰি ফুৰাৰ সময়ছোৱাতে তেওঁ নিজৰ স্বাস্থ্যৰ যতন ল'বলৈ পাহৰি যায় সেয়েহে হয়তো জুবিন গাৰ্গ এনেধৰণে সময় সময়ে বেমাৰত পৰে বা তেওঁৰ অৱস্থা কিছু গুৰুতৰ হৈ পৰে এবাৰ কয়লা মাফিয়াৰ ৰূপত বিধায়ক ভাস্কৰ শৰ্মা লিডুৰ পৰা দৈনিক শ শ ট্ৰাকেৰে সৰবৰাহ কৰি আহিছে কয়লা দুদিন পূৰ্বে ডিগবৰ সমীপৰ আনন্দবাগত লিডু দিশৰ পৰা অহা অবৈধ কয়লা ভৰ্তি ট্ৰাক পুনৰ লিডুলৈ উভতাই পঠাই একাংশ যুৱকে কিন্তু কয়লা ট্ৰাক উভতাই পঠোৱাৰ পিছতেই যেন উত্তপ্ত হৈ পৰিছে কয়লা চিণ্ডিকেটৰ বিষয়টো মঙলবাৰে নিশা আনন্দবাগত শতাধিক বিলাসী বাহনেৰে এস্কৰ্ট দি পাৰ কৰোৱা দেখা গ'ল ইখনৰ পিছত সিখন চোৰাং কয়লা ভৰ্তি ট্ৰাক বিধায়ক ভাস্কৰ শৰ্মাৰ সুৱে বাৱে ঘূৰা এছাম কয়লা মাফিয়াই নিশা সংগোপনে ট্ৰাকসমূহ পাৰ কৰাবলৈ উদ্যত হোৱা দেখা যায় ভাস্কৰ শৰ্মাৰ পৃষ্ঠপোষকতাত এনেদৰে প্ৰতিনিশাই ৰাজহ ফাকিৰে চলি আহিছে হাজাৰ হাজাৰ টন কয়লাৰ কলা বেহা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কলা হীৰাৰ কলা বজাৰ বন্ধ কৰিবলৈ দিয়া নিৰ্দেশকো ভ্ৰক্ষেপ নকৰি বহু বিতৰ্কিত বিধায়ক ভাস্কৰ শৰ্মাই ডেম কেয়াৰত চলাই গৈছে কয়লা সাম্ৰাজ্যৰ চৌৰান্ত্ৰিক বা চৌৰতান্ত্ৰিক বজাৰ আনহাতে ভাস্কৰ শৰ্মাৰ কয়লা সাম্ৰাজ্যৰ বাবে আগন্তুক নিৰ্বাচনত এক বিৰূপ প্ৰভাৱ পৰিব বুলি বহুতে মন্তব্য প্ৰকাশ কৰিছে এতিয়া এই ক্ষেত্ৰত বহু বিতৰ্কিত বিধায়ক শৰ্মাৰ ওপৰত মুখ্যমন্ত্ৰী শৰ্মাই কি ব্যৱস্থা লয় সেয়া হ'ব লক্ষণীয়
এটা সর্দার এটো তো হবতে গুটে অসমে জানে কিন্তু এনেকে কলে আগত তেও মানহানি কেস দিয়ে অখিল গগৈ ডাঙৰিয়া পৰ 100 কোটি কেস দিছে এটো আমাৰ এডভাইজার হয় তেও রাজনৈতিক পাটো কথা নকও আৰু অলপতে আহি দেউবাদনা কৈছে আপোনালোকে এবিলাক নিউজ বিলাক বজাইছে যে মাঘেটা পৰ আটাইতকৈ বেছি কয়লা সিন্ডিকেট যে হবৰা হৈ আছে আৰু ভাস্কৰ শর্মায়ে আজি ৰাতি জিতু কাণ্ড কৰি পেলালে অসমৰ ইতিহাসত চাগে কোনো বিধায়কে এনেকুৱা কাম কৰা নাই এত আটাইতকৈ কলংকিত বিধায়ক হবলৈ গুচি গ'ল তেওঁ তেওঁ জানে যে হুঁৱে বাওঁৱে কোনোবা ছেত্ৰী কোনোবা গুৰুং সন্মুখত তামাং পিছফালে জয়সোৱাল সিং শর্মা এনেকৈ বুলি এগালমান তেওঁ সেনাবাহিনীৰ লগত লৈ হ্যাঁ সৈন্য এগাল লৈ একদম কয়লা গাড়ীবিলাক দুই নম্বৰী কয়লা গাড়ী যিবিলাক কয়লা গাড়ী সুৰেণ ফুকনে আবদ্ধ কৰি ৰাখিছিলে বা উভতাই পঠাইছিলে লিডু মাঘেটালৈকে সেই গাড়ীখিনি পাৰ কৰাই দিবৰ কাৰণে যুদ্ধন্দেহীৰ ৰূপত একদম সেনাপতিৰ ৰূপত আহি পাৰ কৰাই আছে আৰু এই গোটেই কথা বতৰাবিলাক ভিডিঅ' ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছে ফটোবিলাক ভাইৰেল হৈ পৰিছে আৰু যিবিলাক নিউজবিলাক সৰ্বত্ৰ চৰ্চিত হৈছে এতিয়া কথাটো হৈছে এই কাৰবাৰটো যদি কিবা কৰি কৃষক মুক্তিৰ ছাত্ৰ মুক্তিৰ উমানন্দ মুদিৰ মানে যদি গাড়ী এখন পাৰ কৰাই দিলেহেঁতেন আজি মই এই হাদৰ থানা জেল হাজত গ'লোহেঁতেন এই কাৰবাৰটো যদি কোনোবা জাতীয় জনগোষ্ঠীয় কোনোবা ক্লাবেও কৰিলেহেঁতেন এই কামটো সংগঠনবিলাকক বাদ দিওঁ তেতিয়াহ'লে কিন্তু তেওঁলোকক জেল হাজতত পঠালেহেঁতেন শাসকীয় পক্ষৰ বিধায়ক হোৱাৰ বাবে এই কাম কৰিবলৈ সাহস পাইছে বুলি অভিযোগ উত্থাপন হৈছে আৰু আমাৰ সাংবাদিক উপাসনা বৰুৱা গোস্বামী বৰ্তমান লাইভত আছে তিনিচুকীয়াৰ পৰা উপাসনা এয়া হৈছে ভাস্কৰ শৰ্মাৰ কলা অধ্যায়ৰ কাহিনী কয়লাৰ চোৰাং বেহাৰ কাহিনী ভিডিঅ' ফুটেজ ইতিমধ্যে ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে কুঁৱে বাওঁৱে থকা একাংশ লোকে এই কাম কৰিছে নিশাৰ ভাগত এনেধৰণে এস্কৰ্ট দি অবৈধ কয়লাৰ ট্ৰাক সৰবৰাহ কৰা হৈছে তাৎপৰ্যপূৰ্ণ উপাসনা প্ৰাঞ্জল নিশ্চয়কৈ যিহেতু পূৰ্বৰ পৰা আচলতে মাৰ্ঘেৰিটাৰ বিধায়ক ভাস্কৰ শৰ্মাৰ নামটো সাঙৰ খাই আছিলে অবৈধ কয়লাৰ চিণ্ডিকেটৰ লগত কিন্তু কালি যি ভিডিঅ' এটা বিশেষ ফটো বা ভিডিঅ' যিটো ভাইৰেল হৈছে যে ভাস্কৰ শৰ্মা নিজে আচলতে সেনাবাহিনী লৈ সেই ট্ৰাকসমূহ অবৈধ যি কয়লাৰ ট্ৰাকসমূহ মাৰ্ঘেৰিটাৰ পৰা আহিছিলে সেই ট্ৰাকসমূহ তেওঁ তিনিচুকীয়া আচলতে মাজমজিয়েদি পাৰ হৈ গৈছে সেই যি ভিডিঅ' ভাইৰেল হোৱাৰ পিছত সেয়া জল জল পটপটকৈ হৈ পৰে যে ভাস্কৰ শৰ্মা এই চিণ্ডিকেটৰ লগতে জড়িত হৈ আছে সেয়া এক অভিযোগ উত্থাপন হৈছে প্ৰাঞ্জল আৰু সকলোৰে মাজত দল সংগঠনে হওক বা তিনিচুকীয়া জিলাত বিভিন্ন ধৰণৰ লোকৰ সচেতন মহলৰ মাজত এক চৰ্চা হৈ পৰিছে সকলোৰে মাজত বিতৰ্ক হৈ পৰিছে এতিয়া মাৰ্ঘেৰিটাৰ বিধায়ক ভাস্কৰ শৰ্মা এটা কথা ক'ব লাগিব প্ৰাঞ্জল যিহেতু মুখ্যমন্ত্ৰীগৰাকীয়ে বাৰম্বাৰকৈ কৈছে কয়লাৰ যি চিণ্ডিকেট সেই চিণ্ডিকেট বন্ধ হ'ব লাগিব অবৈধভাৱে যিসমূহ অবৈধ খনন চলি আছে বা চিণ্ডিকেট চলি আছে দিনৰ পৰ দিন নিশাৰ ভাগত আচলতে ট্ৰাকসমূহ পাৰ হৈ আছে সেয়া বন্ধ হ'ব লাগিব কিন্তু প্ৰাঞ্জল দেখা পোৱা গৈছে এতিয়া মুখ্যমন্ত্ৰীৰ আচলতে কথা আচলতে নামানি এনেদৰে আচলতে তিনিচুকীয়াত কেৱল কালি নিশাৰ যি ভিডিঅ' ভাইৰেল হৈছে প্ৰাঞ্জল কালিয়ে নহয় প্ৰতিদিনে আচলতে অবৈধ কয়লাৰ শ শ ট্ৰাক ইতিমধ্যে পাৰ হৈ গৈ আছে তিনিচুকীয়াৰ মাজমজিয়াদি কিন্তু সকলোৱে আচলতে নীৰৱ হৈ আছে কোনো আচলতে এই সচেতন মহলৰ মাজতেহে এটা কথা উঠিছে যে কেনেদৰে আচলতে ট্ৰাকসমূহ গৈ আছে ইলিগেলি মুখ্যমন্ত্ৰীয়ে বাধা দিয়াৰ পিছতো কিন্তু প্ৰাঞ্জল এটা কথা ক'ব লাগিব দেওবাৰে আচলতে ডিগবৈ বিধায়ক সুৰেণ ফুকনে আছিলে যি কেইবাখনো আচলতে ট্ৰাক মাৰ্ঘেৰিটাৰ পৰা আহিছিলে সেই ট্ৰাকসমূহ তেওঁ নিজে নিজৰ যি সাংগু পাংগু থাকে তেখেতক দি এই ট্ৰাকসমূহ আচলতে ৰখাই মাৰ্ঘেৰিটালৈ উভতাই পঠাই দিছিলে যে কোনো ধৰণৰ চিণ্ডিকেট চলিব নোৱাৰে কিন্তু তাৰপিছত দেখা গৈছে কালিৰ ভাগত আচলতে ভাস্কৰ শৰ্মা যি মাৰ্ঘেৰিটাৰ বিধায়ক তেখেত নিজে আচলতে নিজৰ সেনাবাহিনী লৈ নামি আচলতে সেই ট্ৰাকসমূহ পাৰ কৰাইছে সেয়া দৃশ্য দেখিব পৰা গৈছে তাৰপিছত দেখা গৈছে প্ৰাঞ্জল সকলোৰে মাজত প্ৰতিক্ৰিয়া সৃষ্টি হৈছে আমাৰ লগত এই মুহূৰ্তত প্ৰাঞ্জল ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ যিটো সম্পাদক আছে তেখেতৰ পৰা কিছু কথা জানিব বিচাৰিম কি ক'ব আচলতে বহুত চৰ্চা হৈ পৰিছে এই ভিডিঅ'টো ভাইৰেল হোৱাৰ পিছত আচলতে তেওঁতো অতদিন কয়লাৰ চিণ্ডিকেটৰ যে চৰ্দাৰ তেওঁ সেনাপতিৰ দায়িত্বত আছে মাঘেৰিটাৰ যিটো দুই নম্বৰী গোটেই কয়লা চিণ্ডিকেটৰ যে চলি আছে এই কথাটোতো সকলোৱে জানিছিলেই কিন্তু এই ভিডিঅ'টো বা এই ফটোবিলাক ভাইৰেল হৈ যোৱাৰ পিছত তেওঁৰ সেনাপতিত্বত বা তেওঁৰ চৰ্দাৰিত্বত চৰ্দাৰ দায়িত্বত যেতিয়া গাড়ীবিলাক খ খ খ গাড়ী যেতিয়া পাৰ কৰাবলৈ কালি ৰাতি কৰিবলৈ আৰম্ভ কৰি দিলে আৰু সকলোৱে দৃষ্টিগোচৰ হৈ পোৱাৰ পিছত এতিয়া আৰু নতুনকৈ প্ৰমাণ প্ৰয়োজন নাই আপোনালোকে জানে যে মুখ্যমন্ত্ৰীৰ ভাষ্যৰ বিপৰীত এখন ছবি মুখ্যমন্ত্ৰী বাৰে বাৰে কৈছে কোনো চিণ্ডিকেট নাই কোনো ধৰণৰ দুই নম্বৰী কাৰবাৰটো হৈ থকা নাই ইমানৰ পিছত যেতিয়া গাড়ীবিলাক খনে খনে পাৰ হৈ থাকিব আৰু তাত একদম আমাৰ মুখ্যমন্ত্ৰীৰ চৰকাৰৰ যিজন বিধায়ক ভাস্কৰ শৰ্মা জড়িত থাকিব তাৰমানে কোনোবা এখিনিত মুখ্যমন্ত্ৰীৰ যিখিনি কথা তাৰ ওলোটা কথা বতৰাবিলাক যে হৈ আছে এই কথাটো স্পষ্ট এতিয়া দ্বিতীয় কথাটো হৈছে গোটেই ছবিটো যদি চাই তাতে দুখন ছবি আপোনালোকে দেখিবলৈ পাব চৰকাৰী দুজন বিধায়ক এজন বিধায়কে কয়লা চিণ্ডিকেটৰ বিৰোধিতা কৰিছে
কয়লাৰ দুই নম্বৰী ব্যৱসায়টো বন্ধ কৰিছে, গাড়ীবিলাক উভতাই মাৰ্ঘেৰিটা লিডুলৈকে পঠাই দিছে, আৰু অন্যজনে মাৰ্ঘেৰিটা লিডুৰ পৰা গোটেই কয়লাৰ গাড়ীবিলাক বাইপাছেৰে সৈতে আনন্দনগৰ সেইপিনে সৈতে পাৰ কৰাই আছে। এতিয়া এই দুখন ছবি আৰু এখন ছবি তাতে পৰিস্ফুট হৈছে যে ডাঙৰ ডাঙৰ কয়লাৰ মাফিয়াবিলাক আজিৰ তাৰিখত ভাস্কৰ শৰ্মাৰ সোঁকাষে বাওঁকাষে সন্মুখত পিছফালে চবপিনে লৈ তেওঁ এটা মাছ পাছ কৰিছে, যেনেকৈ তেওঁলোকে অলপতে কলহ যাত্ৰা কৰিলে তেনেকুৱা এটা কয়লা গাড়ী পাৰ কৰা যাত্ৰা এটা কৰি আছে। আৰু সেই যাত্ৰাটোত আপোনালোকে দেখিছে যে তেওঁৰ সন্মুখত কিবা ছেট্ৰি, বাওঁকাষে গুৰুং, সোঁকাষে কোনোবা, আপোনালোকে জানে যে কোনোবা কি তামাং বুলি, পিছফালে কোনোবা জয়ছোৱাল, কোনোবা একাষে শৰ্মা, কোনোবা একাষে তোমাৰ সিং, প্ৰদীপ সিং, এই ধৰণৰ এগাল মানুহ লৈ তেওঁ পূৰা একদম কলহ যাত্ৰাটোৰ দৰে কয়লা গাড়ী পাৰ কৰা যাত্ৰা এটা কৰি আছে। আৰু যাত্ৰাটোত একদম নেতৃত্বত ভাস্কৰ শৰ্মা, তাৰ বিপৰীতে সৰু সৰু যিবিলাক কয়লা মাফিয়া এইবিলাকক তেওঁ কেনেকৈ চেপিব পাৰি, কেৱল মাত্ৰ ডাঙৰ ডাঙৰ কয়লা মাফিয়াবিলাকক সুবিধাটো দিব পাৰি, এইখন ছবি আমি দেখিবলৈ পাইছোঁ। তেওঁ দুজন কয়লা বিধায়কৰ কাজিয়া, দুখন দুখীয়া আৰু ধনী আৰু মধ্যবিত্ত শ্ৰেণীৰ কয়লা মাফিয়াৰ কাজিয়া, সমান্তৰালভাৱে আপোনালোকে জানে যে দুখীয়াসকলক কি ধৰণে তাতে চেপিছে। আমাৰ কথাটো হৈছে কৃষক মুক্তি ছাত্ৰ মুক্তিৰ স্পষ্ট কথা যে তাতে কয়লাৰ যদি দুই নম্বৰী হৈছে, মুখ্যমন্ত্ৰীৰ ভাষাত যিবিলাক কথা বতৰা কৰিছে বন্ধটো বন্ধ হ'ব লাগে। তো লিগেলাইজ ছিষ্টেমেৰে যদি কোনোবা চাহ উদ্যোগত কয়লা লাগে, লিগেলাইজ ছিষ্টেমেৰে তাৰ লিডু কয়লা উঠাই লৈ যাওক, কোনোবা ইটা ভাটাত কয়লা লাগে, লিগেলাইজ ছিষ্টেমেৰে কয়লাটো উঠাই লৈ যাওক, এইখিনি লিগেল ছিষ্টেমত কৰিবলৈ গ'লে দুখীয়া ধনী বুলিবলৈ নাই, কেৱল মাত্ৰ তাতে গুৰুৱে সুবিধা পাব এনেকুৱা কথা নহয়, কোনোবা জয়ছোৱাল, কোনোবা সিং, কোনোবা শৰ্মাই সুবিধা পাব তেনেকুৱা কথা নহয়, তেতিয়া গগৈ উপাধিৰ মানুহজনেও পাব সুবিধাটো, দহোটীয়া উপাধিৰ মানুহজনেও পাব সুবিধাটো, তেতিয়া কোনোবা আপোনালোকে চাব মিছং উপাধিৰ মানুহজনেও পাব, কোনোবা নক্তে উপাধিৰ মানুহজনেও পাব, কোনোবা আপোনালোকে জানে যে থলগিৰি আটাইবিলাকে সুবিধাটো পাব। এতিয়া কথাটো হৈছে এই থলগিৰি দহোটীয়া উপাধিজনে এক্সকেভেটৰখন সুমিয়াবলৈ তাত ভয় কৰিছে, জানে যে কিবা কৰি মাৰ্ঘেৰিটা সদৰ থানাত চাহ খাবলৈ যদি 10,000 টকা এটা যদি খোজে দিব নোৱাৰে, তেতিয়াহ'লে তেওঁ ড্ৰাইভাৰ হেণ্ডিমেনক দিনৰ দিনটো বহুৱাই থৈ দিয়া নজিৰ আছে। তো কেনেকৈ পাৰ কৰাব এক্সকেভেটৰখন 10,000 টকা নিদিয়াকৈ তো পাৰ হ'ব নোৱাৰে, এই কথা বতৰাবিলাক আমাৰ সেইফালৰ মানুহখিনিয়ে কৈ আছে। সমান্তৰালভাৱে আপোনালোকে জানে যে যেতিয়াই লিডু পাই যায় তেতিয়া যদি কয় যে আমাৰ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ ফালৰ পৰা যে 48,000 টকা দিব লাগিব চাহ খাবৰ কাৰণে, যদি দিব নোৱাৰে গোটেই এক্সকেভেটৰ জব্দ কৰি পেলোৱা হৈছে। তাৰপিছত ডাঙৰ কথাটো হৈছে তাতে যিটো ছেফটি মানি ৰাখিছে 2,50,000ৰ পৰা 3,00,000, গোটেই কাৰবাৰবিলাক আজি জল জল পটপট হ'ব লাগে যে ভাস্কৰ শৰ্মা নেতৃত্বত যেতিয়ালৈকে এই ছেফটি মানিটো দিব নোৱাৰে তেতিয়ালৈকে তাত এক্সকেভেটৰে তাতে কোনো পাহাৰ খান্দিব নোৱাৰে, কোনো কয়লা উঠাব নোৱাৰে। আমাৰ কথাটো হৈছে দুই নম্বৰী কয়লা ব্যৱসায়টো বন্ধ হ'ব লাগে, এইটো কৃষক মুক্তি ছাত্ৰ মুক্তি হোৱাৰ বাবে স্পষ্ট মত, আমাৰ উপদেষ্টা অখিল গগৈ ডাঙৰীয়া এইটো মত, সমান্তৰালভাৱে কিন্তু এই লিগেলাইজ ছিষ্টেমৰ মাধ্যমেৰে, কাৰণ মাৰ্ঘেৰিটা অঞ্চলত যদি কয়লা ব্যৱসায়টো বন্ধ কৰি দিয়া হয়, যিধৰণে আমাৰ তিনিচুকীয়া জিলাৰ কাকপথাৰত ধান খেতি, ফিলবাৰী বা আমাৰ মাকুম অঞ্চলত চাহ খেতি, ঠিক তেনেদৰে মাৰ্ঘেৰিটাৰ পৰা লিডু জাগুন পৰ্যন্ত আমাৰ কয়লাৰ ওপৰত ডিপেণ্ডেবল গোটেই অঞ্চলটো, কয়লাৰটো তেওঁলোকৰ কাৰণে খেতি। তো লিগেল মাধ্যমেৰে নীতিগতভাৱে গোটেই কয়লা উদ্যোগটো খুলি দিব লাগে। আৰু এই দুয়োজন বিধায়কে আচলতে তিনিচুকীয়াবাসীক লজ্জানত কৰিছে, লাজ দিছে, উঠি অহা চামে যিসকল সচেতন লোক তেওঁলোকে গোটেই বিষয়টোত খুব খং খাইছে। আৰু এনেধৰণেৰে যিটো চিনেমাৰ কাইদেৰে দক্ষিণৰ চিনেমাৰ যিটো ৰূপ ইয়াতে পাইছে, এই ৰূপটো মানুহে চাব বিচৰা নাছিলে। বিধায়কৰ আচলতে এইটো ৰূপ নহয়, এইবিলাক আচলতে চিনেমাৰ নায়ক খলনায়কৰ এইবিলাক ৰূপ দেখিবলৈ পোৱা যায়। তেওঁলোকে যিটো খলনায়কৰ ভূমিকা ইয়াতে আদায় কৰিছে, এনেকুৱা খলনায়কক তেওঁলোকে বিধায়কৰ টিকেট দি জিকাই নি আচলতে তেওঁলোকে চৰকাৰখনক লজ্জানত কৰিছে, ৰাজ্যখনক লজ্জানত কৰিছে, তিনিচুকীয়াবাসীক লজ্জানত কৰিছে, সমষ্টিবাসীয়ে লাজ পাইছে। গোটেই কাৰবাৰটোৰ বাবে আহিব লগা দিনত ভাস্কৰ শৰ্মা আৰু সুৰেণ ফুকনৰ ওপৰত যদি নাকি নলগায়, সুৰেণ ফুকনৰ কথা বতৰাবিলাক আপোনালোকে জানে যে তেওঁ ইয়াৰ পূৰ্বেও ফেচবুক লাইভৰ জৰিয়তে এই কথা বতৰাবিলাক পোহৰলৈ আনিছিলে। তো এতিয়া আকৌ নতুন এখন ড্ৰামা আৰম্ভ হৈ গৈছে, তেওঁ যদি চিণ্ডিকেটৰ অংশবিলাক মিলা হোৱা নাই বুলি যিবিলাক চৰ্চা হৈ আছে, ইয়াৰ ওপৰত স্পষ্টীকৰণ দিব লাগে ডিগবৈ সমষ্টিৰ বিধায়কে। সমান্তৰালভাৱে তেওঁ যদি এই থলগিৰি খিলঞ্জীয়া যিসকল কয়লা মাফিয়াৰ পক্ষত আছে, লিগেলাইজ ছিষ্টেমটোৰ কাৰণে লাগি আছে, কথাবিলাক দুটকাত দুট পানী কাত পানী কৰি দিব লাগে আৰু ৰাইজৰ সন্মুখত কথা বতৰাবিলাক ৰাখিবগৈ লাগে। মানে কিমান অৰাজক অৱস্থা, স্বাভাৱিকতেই কেনেধৰণৰ এক অচলা অৱস্থা, কেনেধৰণে তেওঁলোকৰ মাজত গোপন মিত্ৰতা, কেনেধৰণে এটা বৃহৎ নেক্সাস, খুদ বিধায়কে এনে নেক্সাছৰ সৈতে জড়িত, যি বিধায়কে আইন প্ৰণয়ন কৰে, যি বিধায়কে জনতাৰ হকে মাত মাতে, সেই বিধায়কেই দুষ্কাৰ্যত জড়িত, এই অভিযোগবোৰ সহজ অভিযোগ নহয়। আৰু ছবিয়ে কথা কৈছে, ছবিবোৰে বুজাই দিছে কেনেধৰণৰ দুষ্কাৰ্য এওঁলোকে সংঘটিত কৰিছে, কেনেধৰণৰ নিকৃষ্ট কাম এওঁলোকে সংঘটিত কৰিছে কেৱল টকাৰ বাবেই, ক্ষমতাৰ বাবেই। এই টকাবোৰ এনেধৰণে সংগ্ৰহ কৰি থকা হৈছে, দুই নম্বৰী কাম কৰি থকা হৈছে, এই দুই নম্বৰী কাম কৰি কৰি তেওঁলোক অহংকাৰত মত্ত হৈ আছে। ধন্যবাদ উপাসনা, পৰৱৰ্তী সময়ত পুনৰ যোগাযোগ স্থাপন কৰিম। পুনৰ স্বাগতম।
ডিব্ৰুগড়ৰ মোহনাঘাটত অঘটন মাতৃৰ পিণ্ডদান কৰিবলৈ গৈ নিখোজ হৈছে দুই ভাতৃ নিখোজ দিগন্ত কাকতি আৰু অনন্ত কাকতি মাতৃৰ ছমহীয়া সকামৰ পিণ্ড দিবলৈ গৈছিল দুয়ো ঘটনাৰ পিছতে দুয়োজনক বিচাৰি এছ ডি আৰ এফে অভিযান চলাই আছে আমোলাৱতী চাৰিআলিৰ সমীপৰ দুই ভাতৃয়ে আজি মাতৃৰ সকামৰ বাবে ব্ৰহ্মপুত্ৰত পিণ্ড দিবলৈ গৈ নিখোজ হৈছে আৰু স্বাভাৱিকতেই শোকাকুল পৰিৱেশৰ সৃষ্টি হৈছে দুই ভাতৃ মাতৃৰ পিণ্ডদান কৰিবলৈ গৈছিল তেতিয়া নিখোজ হৈছে এজন দিগন্ত কাকতি আনজন অনন্ত কাকতি মাতৃৰ ছমহীয়া সকামৰ পিণ্ড দিবলৈ গৈছিল তেওঁলোক কিন্তু তেওঁলোকৰ কোনো সন্ধান নাই আমোলাৱতী চাৰিআলিৰ সমীপৰ দুই ভাতৃয়ে মাতৃৰ সকামৰ বাবে ব্ৰহ্মপুত্ৰত পিণ্ড দিবলৈ গৈছিল আৰু ব্ৰহ্মপুত্ৰৰ এই পানীৰ মাজত তেওঁলোক হঠাৎ অন্তৰ্ধান হৈ গ'ল পিণ্ড দিবলৈ যোৱাৰ সময়তেই হয়তো কিবা প্ৰকাৰে পানীৰ দলৈ তেওঁলোক গ'ল আৰু তাৰ পাছতে হয়তো পানীৰ সোঁতে উটুৱাই দিব পাৰে সেই সন্দেহ ব্যক্ত কৰা হৈছে এছ ডি আৰ এফে অভিযান চলাই আছে কোনো সংসূত্ৰ পাবলৈ এতিয়ালৈকে সক্ষম হোৱা নাই কিন্তু এই অভিযান আৰু হয়তো এঘণ্টা চলিব তাৰপাছত আজিৰ বাবে অভিযান সামৰিব কাৰণ আন্ধাৰ নামি আহিলে এই অভিযান আৰু চলাব পৰা নাযাব কাইলৈ পুনৰ পুৱাৰ ভাগত অভিযান চলোৱা হ'ব আমাৰ বৰমাৰ ছমহীয়া আছিলে ছমহীয়া তেখেতে মানে ককাই ভাই দুজন দিগন্ত কাকতি আৰু অনন্ত কাকতি তেখেতলোকে মানে ইয়াতে পিণ্ড দিবলৈ আহিছিলে পিণ্ড দিবলৈ আহিবলৈ যাওঁতে সম্ভৱ কোনোবা এজন পিছল খাই চাগে পৰিলে তাকে দেখি ইজনে ককাই বা ভায়েকে কোনোবা এজনে বচাবলৈ যাওঁতে দুয়োজন এতিয়া নিৰুদ্দেশ হৈ আছে গতিকে আমি ৰাতিপুৱাই খবৰ পাই আৰু লগতে সৰু ডাঙৰ ল'ৰাজনৰ সৰু জীয়েক এজনী আছিলে লগতে আনিছিলে চাৰি পাঁচ বছৰীয়া তাইক ঘৰৰ ইয়াৰে লোকেল আপোনাৰ মাইকী মানুহ এগৰাকীয়ে লগত লৈ গ'ল আমাৰ ঘৰত গৈ খবৰ দিলেগৈ এনেকৈ এনেকৈ দুয়োজন পানী পৰিলে বুলি মই দোকানত আছিলোঁতো মাইকী মানুহ দুগৰাকীয়ে পৰিলে পৰিব হাল্লা গোল্লা কৰিলে তেনেকুৱা মানুহ পৰিলে তেনেকুৱা মই দৌৰ মাৰি ওপৰলৈ গ'লোঁ দেখিলোঁ যে মানে এনেকৈ কৰি থকা দেখি মই দৌৰ মাৰি মানে আমি এডাল লৈ গৈছিলোঁ মই নিউতে নিউতে অলৰেডি মানুহজন তললৈ গুচি গ'ল প্ৰথমতে আৰুজন ডুবিছে বুলি গম নাপাওঁ মানে এজনে দেখা পাইছোঁ আৰু এজন ল'ৰা জাপ মাৰিছিলে পানী তেওঁক ধৰিবলৈ তেওঁ নেপালেগৈ মানে ইমান দিনলৈকে সোমাই গ'ল মানে দুইজন হ'ল আৰু যেতিয়া আমি এযোৰ চেনেল ওপৰত দেখিছোঁ এজন উঠি আছে তেতিয়া ডাউট কৈছে দুজন হ'ব পাৰে তেতিয়া তেতিয়া এনেকৈ এটা কোনোবাই ক'লে দুজন আহিছিল আৰু সৰু ছোৱালীজনী তেওঁ কৈছে পৰিলে পৰিলে কৈছে অকণমান ছোৱালীজনী আহে মাইকী মানুহটোকো কিন্তু খালি অকণমান ছোৱালীজনী নামি দিলে বাপেকক বিচাৰি এতিয়া সৰু ছোৱালী নহয় তেওঁ পিছে পিছে গ'লেহেঁতেন তেনেকুৱা হৈছিলে মানে বস্তুটো দুৰ্ভাগ্যজনক ঘটনা বিৱৰণী আগবঢ়াইছে মাতৃৰ পিণ্ড দিবলৈ গৈছিল কেনেধৰণে পিছল খাই পানীত পৰি গ'ল আৰু এজনক বচাবলৈ আনজন যাওঁতে কেনেধৰণে তেওঁ অন্তৰ্ধান হৈ গ'ল গোটেইখিনি কথা বিৱৰি কোৱা হৈছে আমাৰ সাংবাদিক জেছিম আহমেদ আছে ফোনলাইনত জেছিম ইতিমধ্যে আমি বৰ্ণনা শুনিছোঁ প্ৰত্যক্ষদৰ্শীৰ ভাষ্য আৰু লগতে তেওঁলোকৰ সম্পৰ্কীয় লোকৰ ভাষ্য আৰু হয়তো এছ ডি আৰ এফে এঘণ্টামান অভিযান চলাব আজি অভিযান আৰু আন্ধাৰ নামাৰ লগে লগে হয়তো অন্ত পেলাব লাগিব নহয় জানো হয় নিশ্চয় এইখিনি সময়ত যদি এটা কথা চোৱা যায় এছ ডি আৰ এফৰ যি আচলতে তেওঁলোকৰ ব্যৱস্থা হ'ব লাগিছিলে সেই আচলতে ততাতৈয়াকৈ ব্যৱস্থা যিটো কৰিব লাগে এটা এনেধৰণৰ দুৰ্ঘটনা সংঘটিত হ'লে স্বাভাৱিকতেই তৎপৰ হ'ব লাগে আৰু তেওঁলোকে স্থানীয় লোকে যি সময়ত সেই এছ ডি আৰ এফলৈ ফোন কৰিছিলে তেতিয়া গৈ বিভিন্ন অজুহাতত আচলতে দুঘণ্টা পলমকৈ অহাৰ অভিযোগ উঠিছে আৰু সেইকাৰণে দুটা ঘণ্টা হয়তো পাৰ হৈ গৈছে আৰু হয়তো ডুবাৰুসকলে যেতিয়া অভিযান চলাইছিলে তেতিয়ালৈকে হয়তো কোবাল কোট আছিলে ব্ৰহ্মপুত্ৰৰ যিহেতু এই যিসমূহ আচলতে সন্ধান চলোৱা হৈছে তেওঁলোক দুজনৰ হয়তো তেওঁলোক দূৰলৈ সোঁতত হয়তো উটি যোৱাৰ সম্ভাৱনা আছে আৰু এই ক্ষেত্ৰতো যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু একে সময়তে ক'ব লাগিব মোহনাঘাট অঞ্চলৰ যি ঠাইত তেওঁলোকে পিণ্ড দিবলৈ গৈছিলে সেই ঠাইডোখৰ তাত জিঅ' বেগ দিয়া আছে আৰু জিঅ' বেগৰ সেই পিছল খুব পিছল ঠাইডোখৰ আৰু অকণমান তললৈ গ'লে থিয় গৰা যিটো কয় থিয় তাতে একদম ব্ৰহ্মপুত্ৰৰ যথেষ্ট দ আৰু সেই তেনেকৈ আচলতে পিণ্ড দিবলৈ যাওঁতে হয়তো এজন হঠাৎ আচলতে তললৈ পৰি গ'ল আৰু দ যিহেতু বালিৰ চাপ কৰি চৰটোৰ পৰাই তললৈ নাম দিলেই ভৰিখন দিলেই মানুহ এজন পূৰা তললৈ সোমাই যাব তেনেধৰণৰ এটা স্থিতি আচলতে তাত দেখা গৈছে যিহেতু এছ ডি আৰ এফে নিজৰ যি অভিযান চলাই তেতিয়া বাঁহ যিহেতু পেলাই দিছিলে ক'লে বাঁহৰ এডাল এডাল প্ৰকাণ্ড দীঘল দীঘল বাঁহ তাত সোমাই গৈছে আৰু কিমান দ হ'ব পাৰে সেইটো কল্পনা কৰে সেই ঠাইত তেওঁলোকে পিণ্ড দিবলৈ যোৱা কথাটো এক লক্ষণীয় দিশ যদিও আৰু একে সময়তে কণমানি এজনী আছিলে যিজন ডাঙৰ ভাতৃ যিজন দুয়োজনৰ ভিতৰত যিজন ডাঙৰ ভাতৃ তেওঁৰ কণমানি ছোৱালীজনীকো আচলতে পিণ্ড দিয়া ঠাইখনলৈ তেওঁলোকে লৈ আহিছিলে মথাউৰিৰ ওপৰত তেওঁ থাকে কণমানিজনীক ৰাখি থৈছিলে আৰু তেওঁলোক তললৈ নামি গৈছিল সেই একে সময়তে এজন ভাতৃ যেতিয়া তললৈ নামি ইজনে বচাব যাবলৈ আনজন বচাবলৈ যাওঁতেই এই ঘটনাটো সংঘটিত হোৱা বুলি লোকসকলে ধাৰণা কৰিছে আৰু মানে জেছিম পোনপটীয়াকৈ ক'বলৈ গ'লে অসাৱধানতাৰ ফলতেই অঘটনটো সংঘটিত হ'বলৈ পালে
এক প্রকার কব পারি এই ঘটনা তেনে ধরনের, কিন্তু প্রত্যক্ষদর্শী অবশ্যই তেনেকৈ নাই। এজন মানুষে গম পাইছিলে কাকতে দোকান দিয়া পথারি ইটু কাখে তেও দৌড়ি গৈছিলে, বাঁহ হাতালের ব্যবস্থা করেছে, কিন্তু এটা সম্ভবপর নহয় যেহেতু ব্রহ্মপুত্র কোবাল ফুট এতিয়াও ব্রহ্মপুত্র শুকাই অহা নাই। আর সেই একে সময়তে যদি আপনি কৈছে যেহেতু আজি কিছু সময় আর এক ঘন্টা বোধ হয় কারণ বেলি বেলি পড়ি আছে, এটা ক্রমান্বয়ে আন্ধার হয়ে আসবে চৌপাশের, আর এই অভিযান ইয়াতে সামরিব লাগিব। আর এই লক্ষণীয় বিষয় যে যি এস ডি আর এ বাহিনী আছে সেই এস ডি আর বাহিনীর কিন্তু যদি হব লাগিছিল আসলে তৎপরতা, তেওঁলোকে আহি অভিযান চলাইছে, কিন্তু সেই ক্রমান্বয়ে সেই দুঘণ্টা যে প্রথম সময় পার হয়ে গৈছিলে সেইখিনি সময় আসলে এক প্রকার লোকসান হওয়া বলে কব পাৰি। নিশ্চয় জসিম, আর পানির সুতরাং লড়া ধেমালি করব নালে সেই কথা বারে বারে কে থাকা হয়, বিশেষ ব্রহ্মপুত্রর সুতরাং ব্রহ্মপুত্রর কোবাল সুত আর সেই ব্রহ্মপুত্রর সুতর কথা বহুতে কল্পনাও করবেন, পানির তলত সুত থাকা বলে কোয়া হয় আর সেই পানির তলর সুতে মানুষ বহু দূরলে উতাই লো যায় হয়তো তললকে লাব পারে, আর সেয়াই হয়তো এই দুই ভাতৃর সুতরাং হয়েছে সে সন্ধান পাওয়া যাওয়া নাই। জসিম, আপনার ধন্যবাদ জ্ঞাপন করছো, কিন্তু এই সমগ্র বিষয়টি অত্যন্ত দুর্ভাগ্যজনক হিসাবে বিবেচিত হয়েছে। আদালতত হাজির কংগ্রেস বিধায়ক আফতাবউদ্দিন মোল্লাক, আরক্ষীর জিম্মাত বিচরার সম্ভাবনা বিধায়কগুলিক হিন্দুক লৈ বিতর্কিত মন্তব্য করে গ্রেপ্তার হয়েছিল জলেশ্বর সমষ্টির বিধায়ক আফতাবউদ্দিন মোল্লা। বিধায়কজনের বিরুদ্ধে সন্নিবিষ্ট হয়েছে 295A, 153, 1B, 5052, এইবর হয়েছে ভারতীয় দণ্ডবিধি আইনের ধারা, কিংবা ভারতীয় দণ্ডবিধি আইনের ধারার অধীনত তেওঁৰ বিরুদ্ধে গোচর রুজু করা হয়েছে, আর সেই অধীনতে বা সেই নির্দিষ্ট ধারাকেটার অধীনতে বর্তমান বিচার প্রক্রিয়া চলিব। ইতিমধ্যে আদালতত হাজির করা হয়েছে, আরক্ষীর জিম্মাত বিচরার পূর্ণ সম্ভাবনা আছে। আমার জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচার্য আছে, বলেন অধিক তথ্যের আমি যোগাযোগ স্থাপন করিম সুতরাং, কিন্তু ইতিমধ্যে আমি উল্লেখ করেছো যে এই সমগ্র ঘটনা সন্দর্ভত এতালেকে আফতাবউদ্দিন মোল্লার এই বক্তব্যক লো বহুকটা প্রতিক্রিয়া আছে, বহুকটা প্রতিক্রিয়া আছে, আর প্রতিক্রিয়াব এনেধরণে আছে যে কংগ্রেসী বিধায়কজনে মানুষের মাজত সাম্প্রদায়িক বিষয়বস্ত্র বিয়পাবলে চেষ্টা করেছে, আন একাংশ এইবলিও কৈছে যে এনে ধরনের মন্তব্য কেবল কংগ্রেসের এই বিধায়কজনে দিয়া নাই, বিজেপির বিধায়কেও দিছে, এআইডিএফর সুপ্রিমেও দিছে, এলোকর বিরুদ্ধে কেউ একশন লওয়া হওয়া নাই। ভূপেন বরাই নিজেই সেই কথা উল্লেখ করেছিল যে একশন লব লাগে, ভূপেন বরাই নিজেও এই কথা উল্লেখ করেছে আজি দিনের ভাগত যেটা আমার সঙ্গে টেলিফোনিক বার্তালাপত মিলিত হয়েছিল দুপুরিয়া এক বজাত, তেতিয়া কৈছিল যে গ্রেপ্তার বরণ হবলে সাজু আছে, যে সময় কৃষ্ণক জেহাদির সুত্রে তুলনা করেছিল সেই বিষয়টির ক্ষেত্রে প্রয়োজন হলে গ্রেপ্তার করব, কিন্তু গুয়াহাটিত থাকার পাশত থাকার পাশতো গ্রেপ্তার করা হওয়া নাই, কৈছে মুখ্যমন্ত্রী আর বদরুদ্দিন আজমলক গ্রেপ্তার করব লাগে, এই বিষয়টি উত্থাপন করেছে কারণ হেনো বেশি সাম্প্রদায়িক মন্তব্য প্রদান করে। প্রথম কথা হয়েছে আমার নেতা রাহুল গান্ধী ডাঙরিয়ায় যেতিয়া কন্যাকুমারীর পৰা জম্মু কাশ্মীরল ভারত জয় যাত্রা করেছিলেন, তেতিয়া আমার মূল বাণীটি আসলে যে ঘৃণার বজারত প্রেমর দোকান খুলিম, ভারতবর্ষর সংবিধান প্রদত্ত ধর্মনিরপেক্ষ চরিত্রক কংগ্রেস দলে সদায় গভীরভাবে সম্মান করে আছে, আর আমি কেতিয়াও শান্তি সম্প্রীতি বিনষ্ট হব পৰা ভাতৃত্ববোধ বিনষ্ট হব পৰা কামত আমি কংগ্রেস দল কেতিয়াও জড়িত হব নিবিচাৰো, আমি সমাজখনৰ শান্তি সম্প্রীতি আর ভাতৃত্ববোধ অটুট থাকাটো বিচাৰো, তেনেকুৱা এটা পরিবেশ পরিস্থিতির মাজত আমার দলের নীতি শৃঙ্খলা বাদ দি পেলায় আফতাবউদ্দিন মোল্লা ডাঙরিয়ায় যেতিয়া এই ধরনের সাম্প্রদায়িক মন্তব্য করেছিলেন লগে লগে আমি এপিসিসি ফালৰ পৰা তেওঁক চৌকস কৈছিলোঁ, আর চৌকজর রিপ্লাই দিয়ার এতিয়ালৈকে সময়সীমা উকলি যোৱা নাই, চৌকজর রিপ্লাই পোৱাৰ লগে লগে আমি তেওঁক সেই চৌকজর রিপ্লাই এআইসিসি ডিসিপ্লিনারি একশন কমিটিলে পঠিয়াম, আর এআইসিসি ডিসিপ্লিনারি একশন কমিটিয়ে যে সিদ্ধান্ত লব সে আমার দলের সিদ্ধান্ত হব। দ্বিতীয়তে আজি যদি আমার কংগ্রেস সরকার থাকিলেহেন, আজি মই যদি সরকার থাকিলোহেন, তেতিয়াহলে কিন্তু আফতাবউদ্দিন মোল্লা ডাঙরিয়াটো গ্রেপ্তার হলহেন, লগতে যিজন মানুহে অসমীয়া জাতির রীতি নীতি সাংস্কৃতির উপর তীব্র সাম্প্রদায়িক মন্তব্য করেছিল ধুবুরী সাংসদ বদরুদ্দিন আজমল ডাঙরিয়া তেও গ্রেপ্তার হলহেন, আর যিজন মানুষে অসমৰ মুখ্যমন্ত্রী সোনিয়া গান্ধী ডাঙরিয়ানির ঘর জ্বলাই দিব লাগে বলে কৈছে,
গভর্নর হাউসত সংবিধানের নামত শপথ লওয়ার পাছত এটা জাতি এটা ধর্মর প্রতি মুখ্যমন্ত্রীর যে বিদ্বেষপূর্ণ শ্লেষাত্মক বিভিন্ন সময় বক্তব্য দিয়ে আছে মুখ্যমন্ত্রী আজি কিন্তু গ্রেপ্তার হয়েছে আফতাবুদ্দিন মোলাই যে অপরাধের কারণে গ্রেপ্তার বন্ধ করেছে তাতকে বেশি ডর অপরাধ বদরুদ্দিন আজমল আর মুখ্যমন্ত্রী ডাঙরিয়া করে আছে গতি মানে পুলিশক আহ্বান জানাইছো আমার মূল শান্তি সম্প্রীতি আর ভাতৃত্ববোধ বিনষ্ট করব বিচরা এই ধরনের কাম কাজ করা আফতাবুদ্দিন মোল্লা গ্রেপ্তারের সমান্তরভাবে পুলিশে মুখ্যমন্ত্রী ডাঙরিয়া আর বদরুদ্দিন আজমল ডাঙরিয়া গ্রেপ্তার করবলে সাহস দেখাব পারিব না নয় সেই নিশ্চয় রাইজেও এই কথা চিন্তা আর বিবেচনা করব ভূপেন বাবা কিন্তু চকজর যেটা রিপ্লাই দিয়ে নিলম্বন বা বহিষ্কার কি সিদ্ধান্ত লওয়ার সম্ভাবনা আছে স্যার আমার দলের সংবিধান মতে এমপি বা এমএলএ হলে এ পি সি সি চৌকজ করবেন আর চৌকজের রিপ্লাই এ আই সি সি ডিসিপ্লিন একশন কমিটিলে পাঠাবেন আগতো আমি পাঁচজন এমএলএক এক্সপেক্ট করছো আপনি জানে আমার ২৯ জন বিধায়ক আসে এটা আমার ২৪ জন আছে আমি কেতিয়াও কোনো দুখতে কাকো আমি সুরক্ষা দিয়া নাই যোনে যিমান দুঃখ করব তার ফল ভুগিব এটা আফতাবুদ্দিন মোল্লা ডাঙরিয়ার যেটা অপরাধ সেই অপরাধের ক্ষেত্রে চৌকজের প্রত্যুত্তর পয়ার লগে আমি এ আই সি সিলে পঠাম আর এ আই সি সি ডিসিপ্লিন কমিটিয়ে যে সিদ্ধান্ত লব সে আমার সকলের সিদ্ধান্ত হব ফোন লাইনত আছিল এ পি সি সির সভাপতি ভূপেন কুমার বরা আনফালে যেহেতু আফতাবুদ্দিন মোল্লাক আদালতত হাজির করা হয়েছে সি জি এম আদালতের পর পুনপুটিয়া সম্প্রচার আমি আগ্রহ বিচার আমার সতীর্থ মৌসুমী শর্মা বরুয়া বর্তমান লাইভত আছে মৌসুমী অধিক তথ্য কি আছে আপনার এই মুহূর্তে হয় প্রাঞ্জল ইতিমধ্যে কিছু সময়ের পূর্বে যেহেতু বিতর্কিত বিধায়কগুলো আদালতত লৈ অনা হয়েছে প্রবেশ করা হয়েছে আর আজি সম্ভাবনা আছে যে তেওঁক আরক্ষীর জিম্মাত দিয়া হব কারণ যি ধরনের সাম্প্রদায়িক মন্তব্য করে এখন জনসভাত হিন্দু সমাজের প্রতি যি ধরনের এক মন্তব্য করলে সেই মন্তব্যের পিছতে সমগ্র রাজ্যজুড়ে যে প্রতিক্রিয়ার সৃষ্টি হয়েছে আর তার পিছতে দিসপুর থানাত বিরুদ্ধে রুজু হওয়া গোচরের ভিত্তিত কালি নিশা গ্রেপ্তার করা হয়েছে আর এই ধরনের বিতর্কিত মন্তব্য করে যি ধরনের সাম্প্রদায়িকতার একটা বীজ সৃষ্টি চেষ্টা করেছে বা যেহেতু লোকসভা নির্বাচন সমাগত সেই লোকসভা নির্বাচনের পূর্বে নির্দিষ্ট কোনোবা একটা জাতি বা জনগোষ্ঠীক আকর্ষিত করবলে আন একটা জাতি জনগোষ্ঠীর বিরুদ্ধে বা হিন্দু সমাজের বিরুদ্ধে যি ধরনের সাম্প্রদায়িক মন্তব্য করেছে সেই মন্তব্যের বিরোধিতা করেছে সমগ্র রাজ্যজুড়ি তার প্রতিক্রিয়ার সৃষ্টি হয়েছে আর তার বিরুদ্ধে যেহেতু গোচর রুজু হয়েছে ইতিমধ্যে দিসপুর থানাত আর সেই গোচরের ভিত্তিত গ্রেপ্তার করা হয়েছে ইতিমধ্যে আপনি উল্লেখ করেছে যে 153A, 1B, 295A, 5052 আই পি সি ধারাত এই তিনিটাক ধারাত বিরুদ্ধে সন্নিবিষ্ট করা হয়েছে আর নন বেলেবল যেহেতু ধারা সন্নিবিষ্ট করা হয়েছে গতি এই ধারার অধীনত দোষী সাব্যস্ত হলে পাঁচের সাত বছর পর্যন্ত কারাদণ্ড হওয়ার সম্ভাবনা আছে আর তার বিধায়ক পদ খারিজ হওয়ার সম্ভাবনা আছে গতি এটা সকলখিনি যেহেতু আদালতের মজিয়া আহি পাইছেহি বিরুদ্ধে কি রায় দিয়া হয় তার উপর ভিত্তি করব যেহেতু আরক্ষীর জিম্মাত বিচরার সম্ভাবনা আছে আরক্ষীর জিম্মাত দিয়ার সম্ভাবনা আছে গতি পরবর্তী সময়ত হয়তো আরক্ষীর জিম্মাত দিলে সেই বিষয়ে সোধপোছ অব্যাহত রাখব আরক্ষীয়ে কিন্তু এটা কথা তাৎপর্য গ্রহণ করেছে প্রাঞ্জল যেহেতু নির্বাচনের পূর্বে এই ধরনের রাজনৈতিক দলের নেতাসমূহে কোনো কোনো জাতি নির্দিষ্ট জাতি জনগোষ্ঠীক আকৃষ্ট করবলে যি ধরনের সাম্প্রদায়িক মন্তব্য করার একটা কৌশল বাছি লৈছে সেয়া কিন্তু এই যে বিধায়কগুলো গ্রেপ্তার করা হল সেই ক্ষেত্রে একটা গুরুত্বপূর্ণ পদক্ষেপ হব কারণ ইয়ার পূর্বে এ আই ডি এফ সাংসদ বদরুদ্দিন আজমলেও সেই ধরনের কিছু সাম্প্রদায়িক মন্তব্য করেছিল বিরুদ্ধে কিন্তু তেনা ধরনের ব্যবস্থা গ্রহণ করা নাই তাক লো কিন্তু বিরোধী কংগ্রেসে কিছু মন্তব্য করা দেখা পাওয়া গেছে যে বিরোধীর বিধায়ক হওয়ার বাবে আফতাবুদ্দিন মোল্লাক যদিও সাম্প্রদায়িক মন্তব্য করেছে গ্রেপ্তার করা হল নেকি গতি যখন যোন রাজনৈতিক দলরেই নেতা নহক কিয় যখন লোকে সাম্প্রদায়িক মন্তব্য করব সেই সকলের বিরুদ্ধে এনেকা ধরনের ব্যবস্থা গ্রহণ করব লাগে যুক্ত ব্যবস্থা গ্রহণ করা হল এই বিধায়কগুলির ক্ষেত্র গতি হয়তো এটা আন এনেকা ধরনের জনসভাত রাজনৈতিক নেতাসকলে সাম্প্রদায়িক মন্তব্য দিয়ার পূর্বে এটা হয়তো ভাবি চিন্তি চাব লাগিব কারণ এই যে পদক্ষেপটি গ্রহণ করলে তা এটা দল সংগঠন বা যখন সচেতন লোক আছে সকলকে ভাল পাইছে যে বিধায়কগুলো এটা সেই ধরনের মন্তব্য করার পিছত বিরুদ্ধে এটা উচিত একটা ব্যবস্থা হোক আর যার বাবে যাতে পরবর্তী সময়ত এনেকা ধরনের মন্তব্য করার ক্ষেত্রে যাতে আন রাজনৈতিক নেতাসকল যাতে বিরত থাকে।
নিশ্চয় মৌসুমী, লগতে ইতিমধ্যে কালি নিশাৰ ভাগতে আৰক্ষী আয়ুক্তগৰাকীয়ে ভাষ্য প্ৰদান কৰি কৈছিল যে সৰ্বোচ্চ ন্যায়ালয়ৰ স্পষ্ট নিৰ্দেশ আছে, হিংসা বিয়পোৱা বক্তব্যৰ বিৰুদ্ধে আৰক্ষীয়ে যথোচিত পদক্ষেপ ল'ব পাৰে। হেড স্পীচ যিসকলে দিয়ে তেওঁলোকক তাৎক্ষণিকভাৱে গ্ৰেপ্তাৰ কৰিব পাৰে। এতিয়া আফতাবুদ্দিন মোল্লাৰ বিৰুদ্ধেতো এজন ব্যক্তিয়ে দিছপুৰ আৰক্ষী থানাত গোচৰো ৰুজু কৰিছে। মানে আৰক্ষীয়ে যদি কেছ ডায়েৰী সবল ৰূপত আদালতত উপস্থাপন কৰে, অভিযোগনামা যদি সবল ৰূপত দিয়ে, তেনেহ'লে স্বাভাৱিকতেই আৰক্ষীয়ে জিম্মাত পোৱাৰ সম্ভাৱনা আছে। নিশ্চিতভাৱে যিহেতু সৰ্বোচ্চ ন্যায়ালয়ৰ তেনেকুৱা ধৰণৰ এটা ৰায় থকাৰ পিছত এই যি প্ৰক্ৰিয়াটো আৰম্ভ হৈছে, বিধায়কগৰাকীৰ বিৰুদ্ধে বিপক্ষে তেওঁক গ্ৰেপ্তাৰ কৰা হ'ল, আৰু তাৰপিছত যিখিনি আইনী প্ৰক্ৰিয়া আছে সেই আইনী প্ৰক্ৰিয়াখিনি যদি সঠিকৰূপে বা সঠিকভাৱে যদি পৰিচালিত হয়, তেনেহ'লে তেওঁ আৰক্ষীৰ জিম্মাত তেওঁক লোৱা হ'ব আৰু তেওঁৰ বিৰুদ্ধে যিকেইটা ধাৰা বিশেষকৈ সন্নিৱিষ্ট হৈছে সেই তিনিটাকৈ ধাৰা 153, 295 আৰু 505 আই পি চিৰ সেই ধাৰাকেইটা যথেষ্ট শক্তিশালী ধাৰা আৰু সেই ধাৰাকেইটাৰ গতিকে তেওঁৰ বিৰুদ্ধে উত্থাপন হোৱা সেই যি গোচৰ সেই গোচৰৰ ভিত্তিত তেওঁৰ বিৰুদ্ধে আইনী সকলো প্ৰক্ৰিয়া চলিব আৰু শাস্তি হোৱাটো তেওঁৰ বিৰুদ্ধে খাটাং। কাৰণ এনেকুৱা ধৰণৰ মন্তব্য কৰিলে, আপুনি যিটো কথা উল্লেখ কৰিলে যে তাৎক্ষণিকভাৱে আৰক্ষীয়ে তেনেকুৱা ধৰণৰ ব্যক্তিক গ্ৰেপ্তাৰ কৰিব পাৰিব, যিহেতু এনেকুৱা ধৰণৰ বক্তব্য কৰাৰ পৰা সকলোকে বিৰত থকাৰ ইতিমধ্যে সৰ্বোচ্চ ন্যায়ালয়ৰ সেই ৰায় আছে। গতিকে কিন্তু যোনে তেনেকুৱা ধৰণৰ বক্তব্য প্ৰদান কৰিব সেই ব্যক্তিসকলৰ বিৰুদ্ধে বা তেনেকুৱা ধৰণৰ জনপ্ৰতিনিধিৰ বিৰুদ্ধে গোচৰ ৰুজু হ'ব লাগিব আৰক্ষী থানাত, তেতিয়াহে তেওঁলোকে গ্ৰেপ্তাৰ কৰিব পাৰিব। যিহেতু আফতাবুদ্দিন মোল্লাৰ বিৰুদ্ধে গোচৰ ৰুজু হৈছিলে আৰু তাৰ বাবে সেই গোচৰটোৰ ভিত্তিতে আৰক্ষীয়ে তেওঁক গ্ৰেপ্তাৰ কৰিছে। কিন্তু ইয়াৰ পূৰ্বেও দেখা পোৱা গৈছে যে কেইবাগৰাকীও ৰাজনৈতিক নেতাই সাম্প্ৰদায়িক মন্তব্য কৰিছিল, কিন্তু তেওঁলোকৰ বিৰুদ্ধে যিহেতু কোনো ধৰণৰ গোচৰ তেনেকৈ ৰুজু হোৱা নাছিল, গতিকে তেওঁলোকক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিব পৰা নাছিল। কিন্তু এতিয়াৰ পৰা যিহেতু এই বিষয়টোৰ ক্ষেত্ৰত চৰকাৰেও গুৰুত্ব আৰোপ কৰিছে যাতে সাম্প্ৰদায়িক এনেকুৱা ধৰণৰ মন্তব্য কৰি জাতি জনগোষ্ঠীৰ মাজত যাতে বিষ বাষ্প সৃষ্টি কৰিব নোৱাৰে কোনেও, তাৰ বাবে এনেকুৱা ধৰণৰ এই পদক্ষেপ বা আৰক্ষীয়ে গ্ৰহণ কৰিছে। গতিকে এতিয়াৰ পৰা হয়তো এই বিষয়টোৰ ক্ষেত্ৰত হয়তো সেই ব্যক্তিসকল বা ৰাজনৈতিক নেতাসকলো সচেতন হ'ব যাতে তেওঁলোকে এনেকুৱা ধৰণৰ জনসভাত সাম্প্ৰদায়িক মন্তব্য কৰাৰ পৰা বিৰত থাকিব পাৰে। ধন্যবাদ জনাইছো মৌসুমী এইখিনি তথ্য। কিন্তু এই সন্দৰ্ভত ধাৰাবাহিক গতিত প্ৰতিক্ৰিয়া আহিয়ে আছে, সেই প্ৰতিক্ৰিয়াবোৰ আমি শুনাম। কিন্তু তাৰ পূৰ্বে সময় বাণিজ্যিক বিৰতিৰ।